নিশ্চয়কৈ যিহেতু কাইলৈ সৰস্বতী পূজা আৰু বিদ্যালয় বিদ্যালয়ে উদযাপিত হ'ব সৰস্বতী পূজা আৰু তাৰ সমান্তৰালকৈ মৃথশিল্পীসকলে অন্তিম পৰশ দিয়াত ব্যস্ত হৈ পৰিছে কিয়নো সৰস্বতী দেৱীৰ প্ৰতিমাসমূহ বিদ্যালয় বিদ্যালয়ে তেওঁলোকে যোগান ধৰিব লাগিব আৰু এই মুহূৰ্তত মোৰ সতীৰ্থই দেখাব গহপুৰৰ এখন শিল্পালয়ত আছোঁ মা কালী শিল্পালয় এয়া তেওঁলোকে সাজ সজ্জা সুন্দৰকৈ প্ৰতিমা কৰি তুলিছে আৰু প্ৰায় কুৰিৰো অধিক ইয়াত সৰস্বতী দেৱীৰ প্ৰতিমা দেখা পোৱা গৈছে আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন এইবাৰ কেনেকুৱা সৰস্বতী পূজাক লৈ আপোনালোকৰ ব্যস্ততাটো কেনেকুৱা হৈছে যিহেতু কাইলৈ সৰস্বতী পূজা পালেহিয়ে অন্তিম পৰহ দিয়াত আপোনালোক ব্যস্ত আছে সৰস্বতী পূজাৰ এই আগৰ নিচিনাই খালী স্কুলীয়া স্কুলে পাতে ঘৰে ঘৰে নাপাতে খালী স্কুলে স্কুলে পাতে এই আগৰ নিচিনাই আছে আৰু এইবাৰ কেনেকুৱা লাভ অৰ্ডাৰ সেই আগৰ দৰেই মানে যিকেইটা স্কুলত মূৰ্তি নিয়ে সেইকেইটাই নিয়ে যিবিলাকে খ্ৰীষ্টান স্কুলবিলাকে নিনিয়ে নহয় সিহঁতে নিনিয়ে এই আগত যেনেকৈ লৈ আছিলে তেনেকেই দামটো সেই আগৰ দৰেই অলপ অলপ কিবা কিবি বঢ়াই লয় আৰু সৰু ডাঙৰ প্ৰতিভাসমূহ সকলো সৰু ডাঙৰ সকলোৰে আছে কম দামো আছে বেছি দামো আছে তেনেকুৱা টাইপৰ মূৰ্তি গহপুৰৰ কোন কোন বিদ্যালয়সমূহলৈ আপুনি অৰ্ডাৰ লাভ কৰিছে আছে প্ৰায়বিলাক যিবিলাক স্কুলত মূৰ্তি পূজা কৰে প্ৰায়বিলাক স্কুলে আছে কিমান দিনৰ ব্যস্ততা যিহেতু আজি শেষ পৰশ দিব লাগিব আপোনালোকে

খে খেৰ কাঠ বা চুতলি মাটি ৰং কাপোৰ চুলি গইনা চব লাগে মতেতো একো বস্তু বাদ দিলে নহ'ব নহয় এই যে ইয়াক ইয়াক কি বুলি কয় এয়া বস্ত্ৰ কি বস্ত্ৰ এইটো কাপোৰ কাপোৰ শাৰী শাৰী অঁ হয় নিশ্চয় আৰু এনেদৰে সতীৰ্থক মই দেখাবলৈ অনুৰোধ কৰিছোঁ সৰুৰ পৰা ডাঙৰলৈকে কেইবা ভাগো প্ৰতিমা ইয়াতে তেওঁলোকে সাজু কৰি তোলা পৰিলক্ষিত হৈছে কিয়নো স্কুলৰ শিক্ষাৰ্থীসকলে সৰস্বতী পূজা উদযাপন কৰিব আৰু ইয়াৰ পৰাই আচলতে তেওঁলোকে দেৱী প্ৰতিমাসমূহ লৈ যাব আৰু যিহেতু কাইলৈ সৰস্বতী পূজা বাঘ দেৱীৰ পূজা সকলোৱে ধূপ ধূনা জ্বলাই সৰস্বতী মাৰ ওচৰত আশীষ ল'ব আৰু মা কালী শিল্পালয়ে প্ৰতি বছৰে এনেদৰে তেওঁলোকে সৰস্বতী যিসমূহ প্ৰতিমা সেয়া যোগান ধৰি আহিছে গহপুৰৰ বিভিন্ন বিদ্যালয়সমূহত আৰু এইবেলিও তাৰ ব্যতিক্ৰম নহয় সুন্দৰকৈ দেৰি প্ৰতিমাসমূহ সজাই পৰাই তুলিছে কিয়নো শিক্ষাৰ্থীসকলক বিদ্যালয়ে বিদ্যালয় দিব লাগিব আৰু এনেদৰে সৰস্বতী পূজাক লৈ মৃৎশিল্পীসকলে অন্তিম পৰশ দিয়াত ব্যস্ত হৈ আছে তাৰ আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিলোঁ